কা বাতিলৰ দাবীত তিতাপুৰত জ্যেষ্ঠ নাগৰিকৰ অৱস্থান ধৰ্মঘট জাতিধ্বংসী আইন বাতিলৰ দাবীত ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈ থকাৰ সময়তেই তিতাপুৰত আছু আৰু ৩০ জনগোষ্ঠীয় সংগঠনৰ আহ্বানত তিতাপুৰৰ জ্যেষ্ঠ নাগৰিকসকল একেলগ হৈ একেমুখে ক'লে কা আমি নামানো তিতাপুৰ প্ৰেছ ক্লাবৰ বাকৰিত তিতাপুৰৰ কেইবাজনো অৱসৰপ্ৰাপ্ত শিক্ষক সাহিত্যিক কবি চিকিৎসক আৰু তিতাপুৰীয়া জ্যেষ্ঠ নাগৰিক সমবেত হৈ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰতিবাদ মুখৰ হৈ পৰিল তিতাপুৰৰ জ্যেষ্ঠ নাগৰিকসকল চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ গীত মাত কবিতাৰে নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবী উত্থাপন কৰিলে আৰু প্ৰতিবাদী বক্তব্যৰে কোনো কাৰণত কামি মানি লোৱা নহ'ব বুলি স্পষ্ট কৰি দিলে ১৯৭১ চনৰ পাছত অহা এই হিন্দুৱে হওক লাগিলে মুছলমানে হওক কোনো অবৈধ বিদেশী বোজা অসমৰ সৰু ৰাজ্যখনে নলয় নলয় এতিয়া ২০১৪ চনলৈকে বিজেপি চৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক এতিয়া আইনলৈ পৰিণত কৰি দিয়ে অবৈধ বিদেশী বোজা অসমৰ সৰু ৰাজ্যখনে জাপি দিব লৈছে অসমৰ খিলঞ্জীয়া কেতিয়াও কিন্তু মানি নলয় নলয় আৰু নলয় ইয়াৰ কিন্তু প্ৰত্যুত্তৰ অনাগত দিনত অসমৰ ৰাইজে বিজেপি চৰকাৰক দিব তেওঁলোক সাজু থাকক অসমৰ পৰা অসমৰ ৰাইজে তেওঁলোকক কিন্তু ইয়াৰ পৰা দৌৰাই দৌৰাই আপুনি ৰাজপথৰ আন্দোলন কৰি কৰি গৈ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হল গতিকে আপোনাৰ দায়িত্ব অসমবাসীক সুৰক্ষা প্ৰদান কৰা অসমবাসীয়ে বিচৰা নাই নাগৰিকত্ব সংশোধনী আইন আৰু নাগৰিকত্ব সংশোধনী আইন বাতিলৰ ক্ষেত্ৰত আপুনি ব্যৱস্থা গ্ৰহণ কৰক অন্যথা কিন্তু আপুনি মুকলিমূৰীয়াকৈ আপোনাৰ মন্ত্ৰী হবৰ বিষয়বীয়াসকলে মুকলিমূৰীয়াকৈ অসমত চলা ফুৰা কৰাৰ পৰিৱেশ নাথাকিব ইয়াৰ বাবে কিন্তু জগৰীয়া অসমৰ জাতীয় সংগঠন ৰাইজ নহ'ব ইয়াৰ বাবে জগৰীয়া হ'ব আপুনি নিজেই সেইকাৰণে সময় থাকোঁতে আপুনি আপোনাৰ নিজৰ আহি থকা দিনবোৰত ভালদৰে ৰাইজৰ মাজত থাকিব পৰাকৈ আপুনি ব্যৱস্থা এতিয়াই কৰক অন্যথা কিন্তু আপোনাৰ ভৱিষ্যত অন্ধকাৰ হ'ব কিতাপৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট টাইমছ গুৱাহাটী।